আছো এটা মিউজিক ষ্টুডিঅ'ৰ ভিতৰত আৰু কষ্টুৰে গুড মৰ্ণিং হু প্ৰভাত সকলোকে নমস্কাৰ জনাইছো মোৰ এটা নতুন ভিডিঅ' লৈ যোৱাকালি ঘৰলৈ ঘূৰি যোৱাৰ কথা আছিলে আছো এতিয়া দুলিয়াজানত বিশেষ এটা কামত আহিছিলো ডিব্ৰু ডিব্ৰুগড়লৈ তাৰ পাছত যোৱা কালি ঘূৰি যোৱাৰ কথা আছিলে পাছবেলা টাইমত কিন্তু জোনমণিৰ বৰ বেয়াকৈ মানে জ্বৰ উঠি গল অকস্মাত জ্বৰ উঠি গ'ল ঠাণ্ডা লাগি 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 তাই মানে অকস্মাত জ্বৰ উঠে একো আগজাননী নাহে সেইটোহে মানে বেয়া কাৰণ বেয়া গুণদাইৰ হ'লেও টেবলেট চেবলেট খোৱা ভাল কৰালোঁ কালি যোৱা নহ'ল ৰাতিপুৱা আকৌ জ্বৰ উঠিলে আকৌ দৰৱ খুৱাই দিলোঁ এতিয়া বাৰু ভালে আছে পিছত বা কি হয় নেজানো সোনকালে সোনকালে ঘৰলৈ যাওঁগৈ আৰু বুলি এতিয়া ওলাইছো ছোৱালী ছোৱালী এইজনী মোবাইলটো কিয় মনে মনে লাগে দিয়া দিয়া স্কুলত এডমিশ্যন কৰি দিয়া হ'ল এপ্ৰিলৰ পৰা ক্লাছ আছে এপ্ৰিল ন

মানে আজিকালি কস্তুৰীৰ পচন্দৰ গানো লগাব লগা হয় গাড়ীক আগতে আমাৰ পচন্দৰ গান লগাই লগাই গৈ থাকোঁ ধুনীয়াকৈ শুনি শুনি কিন্তু আজিকালি কস্তুৰী পচন্দৰ গানো শুনি শুনি যাব লগা হয় অভা হে একো নহয় একো নহয় একো নহয় অ বেছি ভয় কৰে এজনী বেছি কৰিলে বেছি ভয় খাব একো নহাই গ'লো সি টেঙা খাত আৰু এটা কথা মই ভাবি আছো টেঙা খাট নামটো কিয় হ'ল বাৰু আপোনালোকে যদি জানে কমেণ্ট কৰিবচোন জানিবলৈ খুব ইচ্ছা আছিলে মোৰ এতিয়া যাওঁ বোলে আমি ষ্টুডিঅ'ৰ ভিতৰলে ইয়াতে আছে ষ্টুডিঅ'টো বৰ ধুনীয়াকে এয়া চাওক ষ্টুডিঅ'ৰ দৰ্জাবোৰ কেনেকুৱা থাকে চাওক চাওক কিমান শকত থাকে চাওক এখন দৰ্জা আৰু এখন দৰ্জা দুখন দৰ্জা একেবাৰে এয়া চাওক ৱা কি সুন্দৰ এইফালে বহি আছে আমাৰ নয়ন নিয়ৰ দা এইফালে আহিছো বুলি গম পাই মানে খবৰটো পাই কলে যে এপাক সোমাই যোৱা ষ্টুডিঅ'তে আছো মই গান এটা বনাই আছো আৰু অহা কাইলৈ হেনো মুক্তিও দিব গানটো তাকে গানটোনো কেনেকুৱা ধৰণৰ কি কথা অলপ মানে ময়ো চাবলৈ আহিলে কষ্টৰি গান গাবা গাবানে গান গাবলৈ তাই অ তাই চিংগাৰে হব নে ডান্সাৰে হব নে এক্টৰে হব নে কি হব হব আৰু এতিয়াতো গোটেইখিনি দেখা দেখি আছো বাৰু এতিয়া গানটো ৰোমান্তিক গান নে ডান্স কৰিবলগা গান বাৰু কওকচোন মাঘৰ বিহু আহি আছে বেছি দিনটো নাই গ'ল নতুন বছৰ আহি গ'ল এতিয়া মাঘৰ বিহু আহি আছে এতিয়াতো আৰু পাৰ্টিৰ ছিজন পিকনিক মাঘৰ বিহু নাচিব পালে ভালে বাৰু আৰু ভাস্কৰদাই হেনো মিউজিক কৰিছে আপোনাৰ ষ্টুডিঅ'টোৰ নাম কি আছিল নাখনক কি ক'ন এইখন মানে

আপোনালোকে তাত গৈ গানটো শুনিব পাৰে আৰু এইটো ষ্টুডিঅ'ত বহুত ফাটা ফাটি অসমীয়া গান কিছুমান মানে বনি গৈছে কি কি গান বনিছে মই কৈ আছো বাৰু কিন্তু তাৰ আগতে অলপ শুনি চাওচোন অকণমান বজাই দিয়কচোন বঢ়িয়া লাইন এটা পকেট গৰম তিৰি গালি এ গানটো কোনে লিখিছে কওকচোন বাৰু এ গানটো লিখিছে মৰমৰ ককাইতো লুইত নীল অ তেখেতে আগতো খুব ধুনীয়া ধুনীয়া গীত ৰাইজলৈ দি গৈছে এইফালে লাগি আছে এখন বেনাৰ ইটো সিটো ইয়াত কি কি গান ওলাই গৈছে কওকচোন বাৰু মানে অলপ ফেমাছ ফটা ফাটি বিয়া পাতিলে নহব উম তাৰ পাছত আছে বুলি আছে বিশ্বজিৎ খাটোৱালৰ তাৰপিছত আকৌ

তিনিটা চাৰিটা পাঁচটা ৰাতিপুৱা ৰাতিপুৱা হৈ যায় কিবা ৰাতি অলপ শান্তিকে কাম কৰিব পৰা যায় চাগে শান্তি হয় মানুহ আচলতে নাই যে মানুহ কম নাথাকে সেইটো হয় বাৰু তেনেকে আৰু ৰাতি হৈ চাগে অলপ কিবা মগজটো অলপ ঠাণ্ডা হৈ থাকে নেকি ঠাণ্ডা হৈ থাকে আৰু বেছি খুল খায় মানে সেইটো হয় বাৰু পুৰা পুৰা আমন নকৰে যে আমন নকৰিলে মানে মাইণ্ডটো একেহে লাগি থকা হয় বৰ্তমান কেই বছৰ হ'ল বাৰু নয়ন দা আপুনি গান গোৱা কেই বছৰ বুলি নহয় আৰু গাই আছো সৰুৰ পৰাই গান গাই ভাল পাওঁ এতিয়ালৈকে শিল্পী হিচাপে শিল্পীটো হবলৈ আমি সাধ্য় নাই হব নোৱাৰো কেলে নোৱাৰিব আকৌ শিল্পীটো বেলেগ বস্তু হয় মানুহে পৰাহে মাথো শুন্যৰ পৰাহে এশ হয় হয় নহয় এটা গান যদি এৃষ্টি কৰা যায় ধৰক গান এটা বনাওঁতে প্ৰথমতে কি কৰা যায় আপুনি কব নে আপুনি কব এনে কওকচোন অ আপুনি কওকচোন অথম গানটো সৃষ্টি কৰোতা ধৰি লওক আমাৰ যিজনে লিখে সুৰ কৰে অ লিখাজনে হুৰ কৰে নে হয় লিখাজনে কৰে লিখাজনে হুৰ কৰিলে সকে অলপ ইজি হয় নেকি বস্তুটো ভাল হয় নেকি ভাল হয় হ হ তাৰ পিছত মানে নিজৰ লৰাটো নিজে অলপ মৰম সেনে কৰি আগবঢ়াই দিয়ে তেনে কথা গানটো লিখিলে বা হুৰ কৰিলে তাৰ পা লাগে হুৰ কৰিব পাৰে অ অ লিখাৰ পিছত হুৰ কৰিলে আৰু তাৰ পিছতে তাৰ পিছত তাৰ পিছত মানে মিউজিকৰ কাম অ মিউজিকৰ কাম আ এই মিউজিকত মানে আৰু মেচিনত আহিলে আৰু মেচিনত আমি জিমানখিনি পাৰো চেষ্টা কৰো কাম কৰিব গানে ভাল কৰিব গানে আচ্ছা সেই কাম মিউজিক কৰিলোঁ তাৰপাছত আৰু এটা গান মিউজিক কৰিব কিমান দিন লাগে মিউজিক কৰিবৰ কাৰণে

কাৰণেউজ কৰো এখন কিন্তু মিক্সিং হয় ফাইনেল ৰেকৰ্ডটো বা যিকোনো আৰু ইয়াত চাওক এইটো ৰুমটো চাওক মোৰ বেলেগ ধৰণৰ দেখোন দুখন দুখন দৰ্জা এইফালেও যাতে বাহিৰা চাউণ্ড সোমাব নোৱাৰে বাপৰে বেলেগ ধৰণৰ দেখোন ৰুমটো আৰু ইয়াত কিবা কিবি লগোৱা আছে ভিতৰত বাহিৰা চাউণ্ডবোৰ নাহে আৰু ভিতৰৰ চাউণ্ডটো বাহিৰলৈ নাযায় খুব ধুনীয়া ওলায় চাউণ্ডটো হয়তো আপোনালোকে মোবাইলত মই ভিডিঅ' কৰি আছোঁ মোৰ চাউণ্ডটো হয়তো আপোনালোকে অনুমান কৰিব পাৰিছে কেনেকুৱা ধৰণৰ আহিছে চাউণ্ডটো আৰু এয়াই মাইক্ৰফোন যিয়ে নহওক বাৰু কব নেকি গানটোৰ লগত প্ৰথমটো লিখিছে লুইত নীল ককাইদেৱে আৰু আমাৰ মোৰ ককাইদেউ এজন আছে প্ৰীতম গোহাঁই তেখেতে আৰ্থিকভাৱে সহায় কৰিছে আৰু আমাৰ ভাস্কৰটো আছেই সংগীতে সজাই তুলিছে

গৈ আছোঁ এতিয়া ঘৰ অভিমুখে আৰু সৌফালে চাওকচোন ৰেলখন কিমান ধুনীয়াকৈ গৈ আছে আৰু গানটোৰ লিংক মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি থৈ দিছোঁ তাত গৈ আপোনালোকে শুনিব পাৰে নয়ন নিয়াৰ গান হয় নতুন গান হয় একদম ফ্ৰেছ গান ব্ৰেণ্ড নিউ গান আপোনালোকে শুনক এনজয় কৰক পকেট গৰম তিৰি গালি